সুস্বাদু ম'ম'ত বৰবি। ম'ম' খাই অসুস্থ 50জন শিক্ষাৰ্থী। 13 নৱেম্বৰৰ সন্ধিয়া শিক্ষানুষ্ঠানৰ কাষতে থকা ফাষ্টফুড দোকানত ম'ম'ৰ জুতি লৈছিল শিলচৰ NITৰ প্ৰায় 50গৰাকী শিক্ষাৰ্থী। তাৰ পাছতে ঘটিল অঘটন। এগৰাকীৰ পাছত অসুস্থ হৈ পৰিল আনগৰাকী শিক্ষাৰ্থী। অসুস্থসকলৰ একাংশই শিক্ষানুষ্ঠানৰ হস্পিটেলতে চিকিৎসা গ্ৰহণৰ বিপৰীতে আন একাংশ শিক্ষাৰ্থী ভৰ্তি হ'বলগীয়া হয় ব্যক্তিগত চিকিৎসালয়ত। হেল্থ ডিপাৰ্টমেণ্ট এজ ৱেল এজ ইনস্পেক্টৰ অফ ফুড এণ্ড ফুড ছেফটি দে ভিজিটেড এণ্ড দে হেভ টেকেন দ্য চেম্পল ফ্ৰম দ্য অলমোষ্ট অল দ্য শ্বপছ আউটসাইড দ্য কর্নার দ্যাট আওয়ার NIT ক্যাম্পাস। আমি ওদেরকে রিকোয়েস্ট করেছি আপনি ভেরিফাই করেন অ্যান্ড সাবমিট দ্য রিপোর্ট টু আস অ্যান্ড উইল রিকোয়েস্ট টু দ্য ডিস্ট্রিক্ট অ্যাডমিনিস্ট্রেশন টু ক্লোজ ডাউন দ্য অল দোজ শপস। NIT কর্তৃপক্ষৰ অভিযোগৰ ভিত্তিত ইতিমধ্যে প্ৰশাসনে সিল কৰি দিছে ফাষ্টফুড দোকানখন। ইফালে খাদ্য সুৰক্ষা বিভাগে শিলচৰ NITৰ কাষতে থকা ফাষ্টফুড দোকানসমূহৰ পৰা সংগ্ৰহ কৰিছে খাদ্যৰ নমুনা। বৰ্তমানেও হস্পিটেলত চিকিৎসাধীন হৈ আছে ম'ম' খাই অসুস্থ হৈ পৰা কেইবাগৰাকীও শিক্ষাৰ্থী। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।